কফির উৎপত্তি কেনে হয়েছিল জানে? কফি বলে কলে চিন্তা, অবসাদ অথবা ভাগর জোরা এবিধ দ্রব্য। কফি একাপ খোৱাৰ পাছতে পাহৰি যোৱা যায় দিনটোর অবসাদ অথবা ভাগর। কিন্তু আপুনি জানে এই কফির আবিষ্কার কেনে হয়েছিল, কত প্রথমে কফি ব্যবহার করা হয়েছিল? আপুনি খোৱা কফি কাপৰ আঁৰত আছে এটি সুন্দর কাহিনী। নবম শতিকাত কালদি নামৰ এগৰাকী ইথিওপিয়ান ছাগলী পালকে আবিষ্কার কৰিছিল কফি। কালদিয়ে প্রায় লক্ষ্য কৰিছিল তেওঁ পোহা ছাগলীবোৰে হাবিলৈ যোৱাৰ পাছত এবিধ ডাঠ ৰঙচুৱা গুটি খাইছিল আৰু তাৰ পাছতে কিছু পৃথক অনুভৱ কৰিছিল শৰীৰত। অবসাদগ্ৰস্ত শৰীৰটো পূৰ্বতকৈ কিছু সক্ৰিয় যেন দেখা গৈছিল ছাগলীকেইটাৰ, যাৰ ফলত সেই ফলবিধৰ প্ৰতি কালদিৰ কৌতূহল বৃদ্ধি পাইছিল। সেইদিন কালদিয়ে গুটিবোৰৰ বিষয়ে জানিবৰ বাবে নিজেই কিছুমান কফিৰ গুটি লৈ কাষৰে এটা বৌদ্ধ মঠলৈ গৈছিল। কিন্তু বৌদ্ধ ভিক্ষুকসকলে সেই গুটিবোৰ অশুভ শক্তিৰ সৃষ্টি বুলি কৈছিল আৰু জুইলৈ দলিয়াই দিছিল। কফিৰ গুটিসমূহ জুইত দলিয়াই দিয়াৰ পিছতে জুইৰ ধোঁৱাসমূহৰ সুগন্ধিয়ে আকৰ্ষিত কৰে বৌদ্ধ ভিক্ষুকসকলৰ লগতে ছাগলী পালক কালদিক। লগে লগে বৌদ্ধ ভিক্ষুকসকলে জুইৰ পৰা কফিৰ গুটিসমূহ উঠাই আনি এগিলাচ গৰম পানীত পেলাই দিয়ে। কৌতূহলবশতঃ এজন বৌদ্ধ ভিক্ষুৱে কফিযুক্ত সেই পানী সেৱন কৰাৰ পিছতে অপূৰ্ব সোৱাদ পায়। সেই মুহূৰ্তৰ পৰাই জন্ম হ'ল আজিৰ আধুনিক কফি কাপ। লাহে লাহে কফি জনপ্ৰিয় হ'বলৈ ধৰিলে। বৌদ্ধ ভিক্ষুৰ পৰা আৰম্ভ হোৱা কফি কাপে আজি ভিন ভিন ৰূপত মানুহৰ সোৱাদৰ চাহিদা পূৰণ কৰিছে। সমগ্ৰ বিশ্বতে এতিয়া কফি বুলি ক'লে চিনি নোপোৱা মানুহ হয়তো কম ওলাব। ইথিঅপিয়াৰ পৰা কফিয়ে পূব দিশলৈ গতি কৰাৰ পিছতে ই আৰু থমকি ৰ'বলগীয়া নহ'ল। যাত্ৰা আৰম্ভ হ'ল বিশ্বৰ কেইবাখনো দেশলৈ। এনেকৈ এদিন ভাৰত পালেহি কফি। 17শ শতিকাত ভাৰতৰ চুফী সন্ত বাবা বুদানে বাহিৰৰ পৰা 7টা কফিৰ বীজ আনি ৰোপণ কৰিছিল ভাৰতত। তাৰ পিছৰ পৰাই ভাৰতো কফি ৰোপণ কৰা দেশৰ তালিকাত অন্তৰ্ভুক্ত হ'ল। লাহে লাহে ই ভাৰতৰ বিভিন্ন ৰাজ্যলৈ প্ৰসাৰিত হ'ল। মক্কালৈ তীৰ্থযাত্ৰা কৰিবলৈ যোৱা চুফী সন্তগৰাকীয়ে আৰবৰ পৰা লৈ আহিছিল গুটিকেইটা। সেই সময়ত আৰব বিশ্বত কফিক একচেটীয়া সম্পদ হিচাপে বিবেচনা কৰিছিল। সন্তজনে কাপোৰৰ তলত লুকুৱাই আনিছিল কফিৰ গুটিকেইটা। সেয়া আছিল 1670 খ্ৰীষ্টাব্দৰ কাহিনী। পুৰণি কিতাপ পত্ৰত মোগল সাম্ৰাজ্যৰ দিনত সম্ৰাট জাহাংগীৰৰ দিনত কফিৰ প্ৰচলনৰ কথা উল্লেখ পোৱা যায়। আৰু 19 শতিকাৰ পৰাহে ভাৰতত কফিক বাণিজ্যিক ৰূপত গ্ৰহণ কৰা হয়।